নমস্কাৰ সকলোকে মোৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰে এডাল সাপচোন, বাঁহৰ ঢিপত সাপ। সিহঁতি চাই গোটেই অকল লাগিছে। বাৰু আচলতে আবেলি সময়ত ওলাই অহাটো এটা আমাৰ অভ্যাস। তথাপি মথাৰিলে সদায় নাযাওঁ, কিন্তু 2-3-4 দিনৰ মূৰে মূৰে গৈ থাকোঁ প্ৰায়ভাগ। যাওঁ আৰু ভাল লাগে, মনটো খুব ভাল লাগে। আপোনালোকে ওলাই যাবচোন, খুব ভাল লাগে। ভিতৰত সোমাই থকাতকৈ অকণমান বাহিৰৰ পৰিৱেশত গ'লে বহুত বুজাও যায় আৰু মোৰ ভিডিঅ' বনাবৰ কাৰণে অকণমান সুবিধা হয় আৰু সেইকাৰণে ওলাই যাওঁ প্ৰায়ভাগ। আৰু আৰে গোবৰত পৰি গ'লোঁ ইয়াৰ জমনি কৰিবলৈ গৈ পিনি। সিহঁতে খুব হাঁহিছে আৰু মই গোবৰত পৰি যোৱা দেখি। চোলাটোত অলপ লাগিলে, চুৰ্ণিখনতো অকণমান লাগিছে। লাগক আৰু ধুই দিলে যাবগৈ। সিহঁতি ভাবিছে পৰোঁ বুলি পৰিছোঁ নেকি। নহয়, মই বেলেগ এডোখৰ জেগাত পৰিব লৈছিলোঁ, কিন্তু গোবৰ যিডোখৰত আছে মই একদম গম পোৱা নাছিলোঁ, সেইকাৰণে পৰি গ'লোঁ। আৰু এই পৰিৱেশটো চাওকচোন, মোৰ মোবাইলত আবেলি পৰ যে বৰ এটা ধুনীয়া নুঠিলে পৰিৱেশটো, নহ'লে বৰ ধুনীয়া লাগিলেহেঁতেন। এইটো আপোনালোকে কি আমলখি বুলি কয় ন? আমি কিন্তু পম আমলখি বুলি কওঁ দেই। অ'কে, বাই বাই।